বন্ধু বান্ধৱীসকল, ৰাজ্যবাসীলৈ পুনৰ আহিল এক দুখবৰ। আপোনালোক সকলোৱে এই কথা জানে যে অসমৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস বহুদিন ধৰি জটিল কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ আছিল। কিন্তু দুখৰ কথা এইটোৱেই যে আজি তেওঁ নিষ্ঠু নিৰতিৰ ওচৰত হাৰ মানিলে। অভিনেতা কিশোৰ দাসৰ এই মৃত্যুৰ খবৰটোক কোনোৱেই সহজভাৱে ল'ব পৰা নাই। কোনেও ভবা নাছিল কিশোৰ দাসে ইমান কম বয়সতে সকলোকে এৰি এইদৰে গুচি যাব বুলি। অভিনেতা কিশোৰ দাসৰ এই মৃত্যুৱে সমূহ অসমবাসীৰ লগতে শিল্পী সমাজৰ মাজত শোকৰ ছাঁ পেলাইছে। শেষত কিশোৰ দাসৰ আত্মাই যাতে চিৰ শান্তি পায় তাৰেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। ওম শান্তি।